আমাৰ এই দুনং সফলাঙ্গানতৰে সুন্দৰপুৰ সন্তুষ্টি নিয়ালে গুটে অৱস্থা নাই মানে ঘৰ দুৱা ভাঙি বিছনা পত্ৰ একো নাই থাকিবলে টিংচিং আমাৰ কোনো লৰাও না মা দেউতাও নাই কোনো না ভণ্টি আৰু এই তিনিআলিটো সুবুইটো মানে সবৰে একো বস্তুৱে নাই আমাক যদি চৰকাৰে একো ক্ষতিপূৰণ নিদিয়ে তেতিয়াহ'লে আমি কেনেকৈ জীয়াই থাকোঁ কওকচোন নবকো আমি কি কৰিম আৰু উপায় নাই একো সাহায্য বিচাৰি এতিয়া কি ভাগি কাৰোৱে নাই দোকান বজাৰ কি দোকান চেপেটা কৰিলে ওলমি দিছোঁ পুষ্কুটাই মানে যেতিয়া ভাগিছে তেতিয়া মই ছাইডত আছোঁ তেতিয়া ভগা দেখি আয় মই লওঁ বুলি লওঁ মই ভিতৰ সোমাইছোঁ ঘৰত মানে ওলমি দিছোঁ ভণ্টিয়ে বিচনাতে মূৰ্তি গোটেই ভাগি মূৰ্তি অৱস্থা নাইকিয়া কৈছে ভয়তে ক'লৈ যাম কি কৰিম বুলি এতিয়া কোন ক'লে কেনে কাক মাতিব কোনো মাতিবলৈ কাকো মানে সময় নাই আৰু মানে চৰকাৰ মানুহ এতিয়ালৈকে কোনো ৱাৰ্ড মেম্বাৰ গাঁও বয় এতিয়ালৈকে কোনো দেখা দিয়াই নাই চাওকচোন বাৰু আপোনালোকে নিজে ভাবি মোৰ ঘৰ গোটেইটো অৱস্থাই নাই মোৰ গছ গছনি গোটেই পৰিলে কোনো কৰি দিয়া মানুহ নাই এতিয়া মই কৰিম কি উপায় নাই মোৰ ঘৰটো আধা খনিয়ে ভাঙিছে উপায় নাই ছাৰ আপোনাৰ আপোনালোকে কিবা উপায় কৰক আৰু আমাৰ